আজি লৈ আহিছোঁ এটা গেট ৰেডি উইথ মিৰ ভিডিঅ'। ব্লাউজটো বাৰু মোৰে হয়, কিন্তু কাপোৰযোৰহে মোৰ নহয়। কাপোৰযোৰ কাৰ গম পাইছেনে? মোৰ মা আইতাৰ। কাপোৰযোৰ ৱাৰ্ড্ৰবত এনেই সোমাই আছিলে, সেইকাৰণে আজি উলিয়াই ভাবিলোঁ যে এটা লুক ক্ৰিয়েট কৰোঁ। কিন্তু এইযোৰ চাদৰ মেখেলা হয় যদিও ভাবিছোঁ যে চাদৰখন অকণমান শাৰী টাইপত লওঁ, সেইকাৰণে এনেদৰে পিন্ধিছোঁ। এইয়া চাওকচোন, এনেদৰে ভাঁজকেইটা দিওঁতে অলপমান দেখিবলৈ শাৰীৰ নিচিনা লাগিছে নহয়নে বাৰু? এনেদৰেই আজি চাদৰ মেখেলাযোৰ পিন্ধিলোঁ। আৰু আজি মই ক্ৰিয়েট কৰি আছোঁ এটা চিম্পল চাউথ ইণ্ডিয়ান লুক। আৰু আপোনালোকৰ মাজৰ যিহেতু বহুতেই কয় যে মোক হেনো মেকআপ নকৰিলেও ভাল লাগে, সেইকাৰণে আজি একদমেই অকণমান মেকআপ কৰিছোঁ। ফাউণ্ডেশ্যন একোৱেই লগোৱা নাই, খালি ব্লাছ লগাইছোঁ, আইলাইনাৰ, লিপষ্টিক। আৰু চাউথ ইণ্ডিয়ান লুকত জানো গজৰা নামাৰিলে হ'ব চুলিত, চ' এয়া গজৰা এডালো মাৰি লৈছোঁ। এডাল মই নিজেই বনাইছিলোঁ দেই গজৰাডাল। আৰু এইটো হ'ল মোৰ ফাইনেল লুক।